সদস্য সদস্যবৃন্দ, লগতে আমাৰ বিভিন্ন বিভাগৰ পৰা অহা আমন্ত্ৰিত বিষয়া মহোদয়া আৰু মহোদয়াসকল, আজি আমি আৰু লগতে উপস্থিত ৰাইজ, আজি আমি আই চি ডি এছ প্ৰজেক্টৰ ছটা সেৱাৰ বিষয়ে থুলমূলকৈ কিবা কেনেকৈ আমি অংগনবাদীসকলে আমাৰ ছটা সেৱা গৰ্ভৱতী মহিলাৰ পৰা একেবাৰে 3 বছৰৰ পৰা 6 বছৰ শিশুসকলক কিদৰে আমি সেৱা আগবঢ়াওঁ সেই গীতটোৰ দ্বাৰা আমি বুজাব বিচাৰিছোঁ। মই মাৰ্ঘেৰিটাৰ পৰা আহিছোঁ, বাইদেৱে মোক ক'লে যে বাইদেৱে গীতটো গাই সহযোগ কৰিবৰ কাৰণে। আজি মই এই সংগীতৰ লগত অকণো অনুশীলন কৰা নাই, যদিও কিবা ক'ৰবাত ক'ৰবাত ভুল হয় আপোনালোকে ক্ষমা কৰি দিব। ধন্যবাদ। ভারতরে লগতে অসমরে ভূমিতে জন্ম পালে জীবন কাটিব পারে মরমী প্রতিখেদ।
তুমি জানালে দেখি গুরু না।